আজি এটা আটাইতকৈ সহজ আৰু খাবলৈ বহুত সুস্বাদু কঁঠালৰ মুচিৰ আচাৰ ৰেচিপি এটা লৈ আহিছোঁ দেই আপোনালোকৰ সন্মুখলৈ আৰু এতিয়া যিহেতু কঁঠালৰ ছিজন মুচিও খাব পাৰি তৰকাৰী হিচাপে আৰু আমি এই সময়তে আচাৰ হিচাপেও সংৰক্ষণ কৰি ৰাখিব পাৰোঁ আৰু আজি মই এটা বিশেষ টেঙা ব্যৱহাৰ কৰি আচাৰবিধ বনাইছোঁ এনেকৈ বনালে কঁঠালৰ আচাৰ খাবলৈ বহুত বেছি সোৱাদ হয় আৰু বহুত দিন ভালেও থাকে দুটা বস্তু ব্যৱহাৰ কৰিছোঁ ইয়াতে কি কি বস্তু ব্যৱহাৰ কৰি মই কঁঠালৰ মুচি আচাৰ বনালোঁ আপোনালোকক দেখুৱাম কাৰণ সেই বিশেষ টেঙাটো মানে কঁঠালৰ লগত একেবাৰে কম্বিনেশ্যন মিলে বাকী টেঙাতকৈ আৰু এয়া কঁঠালটো লৈ এনেকৈ আপোনালোকক অকণমান দেখুৱাই দিছোঁ মোৰ আগৰ এটা ভিডিঅ'ত মই কঁঠাল কটাৰ এইটো দেখুৱাইছিলোঁ আপোনালোকক তথাপিও যিহেতু কাটি লৈছোঁ আঠাখিনি কেনেকৈ আঁতৰাই ল'ব লাগে প্ৰথমতে গোটেইখিনি সেইটোতো কৈছিলোঁ আৰু এইটো ভিডিঅ'টো অকণমান দেখুৱাই দিছোঁ আপোনালোকক এনেকৈ কঁঠালটো কাটি লৈছোঁ অকণমান মজলীয়া ছাইজৰ লৈছোঁ কঁঠালটো দেই আচলতে একেবাৰে সৰু যিটো মুচি নহয় সেইটো কি হয় অকণমান ওপৰৰ মানে ডাঠ এটা পৰত থাকে সেইটো টান হৈ যায় আচাৰ বনালে অকণমান যদি ডাঙৰ হয় তেতিয়া খাবলৈ বেছি ভাল হয় আৰু এই এনেকৈ ডিলা চিলাবিলাক কাটি ল'লোঁ লৈ পানী দি দিছোঁ তাতে নিমখ অকণমান দি দিম বহুত সোনকালে ক'লা পৰি আহে এইখিনিলৈকে আপোনালোকে জানেই নিশ্চয় নহয়নে কিন্তু কঁঠালৰ মুচিৰ আচাৰ বনাওঁতে হয়তো বহুতে জানে আৰু বহুতে নাজানে এটা বিশেষ টেঙাৰ অৱদান বহুত বেছি সাধাৰণতে সেই টেঙাটো যদি আপোনালোকে ৰ ফৰ্মত নাপায় তেতিয়া টেঙাটোৰ পাউদাৰো ব্যৱহাৰ কৰিব পাৰে আজি আচলতে মই আপোনালোকক সেইটোও ক'ম টেঙাটো যদি নাপায় তেতিয়াহ'লে কি ব্যৱহাৰ কৰিব কিন্তু কঁঠালৰ সৈতে একেটা ছিজনতে সেই টেঙাটো আহে আৰু এনেকৈ অকণমান ডাঙৰকৈ কাটি ল'লোঁ এইকাৰণে ডাঙৰকৈ কাটি লৈছোঁ নহ'লে মানে মই ভাপত দিম যিহেতু অলপ মই বইল কৰি ল'ম সেইকাৰণে নহ'লে ভাগি যাব জল্ডি আৰু এখন ষ্টিমাৰ চালনিত লৈ লৈছোঁ আচলতে মই কঁঠাল সদায় এনেকৈ ভাপতে সিজাই লওঁ পানীত বইল কৰি ল'লে আচাৰৰ কাৰণে বিশেষকৈ অকণমান দিগদাৰ কেলেই ভেকুৰি যোৱাৰ চাঞ্চটো থাকিব যদিহে আচাৰ বনাই বহুত দিন ৰাখিব নোৱাৰে যদি আপোনালোকে ভাপত দি দিয়ে তাৰপিছত এবাৰ ৰ'দত যদি শুকুৱাই দিয়ে তেতিয়া বহুত দিনলৈকে মানে আচাৰখিনি ভালে থাকিব বুলি কেৰাণ্ডি বুলি ক'ব পাৰে আৰু এতিয়া এয়া নিমখ হালধি অকণমান সানি দিলোঁ চালনীখনতে দি বেছিকৈও দিয়া নাই দিও এতিয়া ষ্টিমাৰত মই এনেকৈ ষ্টিম কৰি ল'ম আপোনালোকৰ ওচৰত যদি ষ্টিমাৰ নাই কেৰাহিত পানী ব্যৱহাৰ দি লৈ ষ্টেণ্ড দি লৈ যেনেকৈ আমি কেক বনাওঁ নহয় তেনেকৈ কৰি ল'ব তেতিয়া বেছি সময় নালাগে পাঁচ মিনিটমান মানে সিজাব লাগে বহুত বেছি সিজালেও কিন্তু আচাৰটো ভাল নহ'ব কৰোণা বেমাৰৰ সময়ত আমাৰ এটা বস্তু গম পোৱা গ'ল যে আমাৰ ঘৰৰ কঁঠালজোপা বা গছজোপা বা গুটিটোৰ কিমান মূল্য নহয়নে কৰোণাৰ সময়ত কঁঠাল গুটিটোলৈকে কিমান আমাৰ সজাগতা প্ৰচাৰ কৰা হ'ল আৰু এয়া পাঁচ মিনিটৰ পিছত চাওক এইখিনি মই চুৰি এখনেৰে দি চালোঁ আৰু এয়া ফালিও দিছোঁ দেখিছেনে এতিয়া এইখিনি একদম টান ৰ'দত এটা ৰ'দতে শুকাব যদি টান হয় ধুনীয়াকৈ মই এটা খৰাহিত বাকী ৰ'দত মেলি দিম এইকেইদিন অৱশ্যে আমাৰ ইয়াতে খুবেই টান ৰ'দ সেইকাৰণেই আচাৰ বনাবলৈ খুব ভাল হৈছে যিকোনো আৰু এয়া এনেকৈ মেলি দিম মোৰ তিনি চাৰি ঘণ্টামান লাগিল এনেকৈ এইখিনি পানীটো নিজৰ যাওঁতে একেবাৰে যদি প্ৰেছাৰত পানী দি বইল কৰা হয় তেতিয়া অকণমান বেছি সময় হয়তো লাগিব এটা দিন হয়তো লাগি যাব আৰু সেইখিনি সমানে মচলাখিনি তৈয়াৰ কৰি লওঁ কেৰাহীখন গেছত দি লৈ দুই প্ৰকাৰৰ সৰিয়হ দি দিছোঁ আৰু ইয়াতে দি দিলোঁ অকণমান মিঠি দেই তাৰপিছতে ধনিয়া গুটি অকণমান বেছিকৈ দি দিছোঁ আৰু জিৰা এচামুচ আৰু আমাৰ আটাইতকৈ এচেঞ্চিয়েল শুকান জলকীয়াকেইটা আৰু জালুক এইকেইটা দি ধুনীয়াকৈ এনেকৈ অকণমান সময় ফুটো ফুটো হোৱাকৈ ভাজি ল'ম বহুত ভাজিব নালাগে শব্দটো আপোনালোকে শুনিছেনে নাই জানো সেয়া দেখিছেনে ফুটি আহিলে এতিয়া আৰু নমাই দিম বেছি পুৰিলেও সেই সোৱাদটো নাথাকিব এতিয়া এখন প্লেটলৈ এয়া কাঢ়ি ল'লোঁ এইখিনি এতিয়া মিক্সি এটাত অকণমান ঠাণ্ডা হোৱাৰ পিছত ক্ৰাছহে কৰি লওঁ মানে একেবাৰে মিহিকৈ পিছা দৰকাৰ নাই এতিয়া এখন কেৰাহীত আকৌ অকণমান চফ এক্সট্ৰাকৈ মই এনেকৈ ভাজি লৈছোঁ চফখিনি তাতে দি দিলে ভালকৈ ভাজাও নাযায় আৰু বেছি কিছুমান ভজা হৈ যায় সেইকাৰণে এক্সট্ৰাকৈ চফকণ ভাজি ল'লোঁ চফ যিহেতু এচেঞ্চিয়েল দিবই লাগে আৰু এয়া চফখিনিও ইয়াতে দি ল'লোঁ এতিয়া মিক্সি এটাত এইখিনি দিলোঁ ধুনীয়াকৈ ক্ৰাছ কৰি ল'ম অলপ অলপ মিক্সিটো ৰাখি ৰাখি চলাব লাগে তেতিয়া ক্ৰাছ হয় একেবাৰতে বহুত দেৰিলৈকে চলাই থাকিলে কিন্তু মিহি হৈ যাব আৰু এইখিনিতে যিসকলে মোৰ ভিডিঅ'বোৰ চাই আছে তেখেতসকললৈ বহুত ধন্যবাদ আপোনালোকে মোক বহুত অনুপ্ৰাণিত কৰিছে নতুন নতুন ভিডিঅ' লৈ অহাৰ বাবে আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো লৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই আৰু এয়া চাওক দৰ্দাৰা পিছা বুলি কয় এনেকৈ মই পিচি ল'লোঁ এতিয়া চাওঁচোন হওক বাকী চবটো হৈয়ে গ'ল এয়া এইখিনিও হৈ গ'ল কালাৰ দেখিছেনে চেঞ্জ হৈ আহিলেনে মানে পানীটো যদি ভিতৰৰ পৰা ওলাই যায় কঁঠালখিনি তেতিয়াহ'লে কালাৰটো এনেকুৱা হৈ যায় একেবাৰে টান ৰ'দ আছিল সেইকাৰণে ধুনীয়াকৈ এইখিনি হৈ গ'ল এতিয়া এইখিনি ধুনীয়াকৈ বনাব পৰা হৈ গৈছে আচাৰটো আৰু প্ৰথমেই কেৰাহীত মাষ্টাৰডল দি লৈ অকণমান মানে পাগ হ'বলৈ দিওঁ তাৰ আগতে এয়া দি লৈছোঁ এটা ডাঙৰ বাউলত লালমিৰ্চ পাউদাৰ আৰু হালধি দিলোঁ আৰু এয়া কালজিৰা দিছোঁ আৰু জইণ্ট এইখিনি কিন্তু মই মছলাৰ সৈতে ভাজি লোৱা নাছিলোঁ কাৰণ ভাজিলে তাৰ আচল মানে যিটো কাম সেইটো নোহোৱা হয় আৰু এইখিনি মিলাই ল'লোঁ তাৰপিছতে এতিয়া যিখিনি যে গৰম কৰি লৈছোঁ এয়া তেল যে বহুত বেছি পগোৱাৰ দৰকাৰ নাই অলপ তাৰ জালটো আঁতৰোৱাৰ পিছত ডাইৰেক্ট ইয়াত দি দিম তেতিয়া যিখিনি কেঁচা মছলা মই ব্যৱহাৰ কৰিছোঁ সেইখিনিও পাক হৈ যাব অলপকৈ বহুত বেছি পাগ নহয় এতিয়া এইখিনি ধুনীয়াকৈ মিহলাই লৈছোঁ আৰু এইখিনিতে মই আপোনালোকক এটা কথা ক'বলৈ পাহৰিছোঁ সেইটো হ'ল কি মই আচাৰ কেতিয়াও বহুত তেলত ডুবাই নবনাওঁ আৰু এয়া দেখিছেনে মই যে কৈছিলোঁ বিশেষ টেঙাবিধৰ এইটো পাউদাৰ সেইটো কি জানেনে আমচুৰ পাউদাৰ বুলি কয় কেঁচা আমৰ পাউদাৰ আৰু এতিয়া ছিজনত কেঁচা আমৰ কলি পোৱা যায় আপোনালোকে যদি কেঁচা আম পায়তো খুবেই ভাল কিন্তু কেঁচা আমটো বইল কৰিব নালাগে কঁঠালৰ লগত কেঁচাকৈ কাটি ৰ'দত শুকুৱাই ল'ব লাগে আৰু আচাৰত কঁঠালৰ সৈতে দি দিবচোন কঁঠালটো গলাই পেলাই আমে ইমান সোৱাদ হয় আৰু মই সেইকাৰণে পাউডাৰকে দি দিলোঁ মোৰ ওচৰত কেঁচাম নাছিলে আৰু সেইখিনি ধুনীয়াকৈ মিহলাই লৈ তাত অকণমান নিমখো মই আকৌ টেষ্ট কৰি দিলোঁ দেই আপোনালোকে নিমখটো চাব আচাৰৰ নিমখটো মেইন তাৰপিছতে এতিয়া কঁঠালখিনি দি লৈ এনেকৈ ধুনীয়াকৈ লৰাই একেবাৰে মিহলাই ল'ম আৰু এনেকৈ মিহলাই দুঘণ্টামান এনেকৈ ৰাখি দিম বটলত লগতেই মই নভৰাওঁ আৰু তাৰ আগতেই ভিনেগাৰ দুচামুচ দি লওঁ ভিনেগাৰ যিহেতু দিবই লাগে বাৰিষাৰ ছিজনত আচাৰ নহ'লে বেছিদিন বৰষুণ দি থাকিলে মানে ভেঁকুৰে ধৰাৰ চাঞ্চ থাকে সেয়া প্ৰটেকশ্যনটো আমি ল'বই লাগে আৰু মই কোৱাৰ দৰে আপোনালোকে তেলত ডুবাই থ'লেহে যে ভেঁকুৰ নালাগে তেনেকুৱা নহয় যদি আপোনালোকে অকণমান হেল্ডিকৈও খাব খোজে আচাৰ তেতিয়াহ'লে এনেকৈ কম তেলত বনাওক একো প্ৰব্লেম নাই দুটা প্ৰটেকশ্যন এটা হ'ল ভিনেগাৰ আনটো হ'ল পানী নোহোৱাকৈ চামুচ ব্যৱহাৰ কৰি যদি আচাৰ উলিয়াই কেতিয়াও ভেঁকুৰে নধৰে আৰু দুঘণ্টাৰ পিছতেই চাওক দেখিছেনে তেল মুঠেই নাই যিখিনি দৰকাৰী সেইখিনিহে দিছোঁ মই তেলত ডুবাই আচাৰ কেতিয়াও নবনাওঁ কিন্তু সদায় ভালেই হৈ থাকে আৰু এটা চিচাৰৰ বৈয়াম একেবাৰে শুকান লৈ লৈ ইয়াত এইখিনি এতিয়া ভৰাই দিম আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব মই কেইটামান বিশেষ টিপছ আপোনালোকক ক'লোঁ যিহেতু আমৰ কথা ক'লোঁ আম কেঁচা আম দিব নহ'লে আমৰ পাউদাৰো পায় আপোনালোকে নে নথকাবিলাকে আম চুৰ পাউদাৰ আনি ল'ব আৰু যদি ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ছিজনত এয়া ঘৰতে বনাই ৰাখকচোন যেতিয়া কঁঠাল নোহোৱা হ'ব ছিজনত তেতিয়া আমি আচাৰে খাব পাৰোঁ আৰু কৰোণা বেমাৰৰ কাৰণে বোলে খুব ভাল কঁঠালৰ গুটি কঁঠাল কঁঠালৰ গুটিও সংৰক্ষণ কৰক ছিজনৰ সময়ত শুকুৱাই ৰাখক আৰু আজিলৈ আহোঁ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে বহুত ধন্যবাদ